কিন্তু লৈ মিনে উৎপত্তি আছে আজাৰ হৈ আৰু লৈ মিনে মাগলৈকে লৈ যাব হাস্তাক মাৰিব ঠিক আছে বুলি আমাৰ ভিডিঅ' হটাইছে চা না ভিডিঅ' চাও ভাল লাগে না ভিডিঅ' চা হাই হেল্ল' নমস্কাৰ পোনপ্ৰথমে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ এ আৰ চি ভইচৰ তৰফৰ পৰা মানে আমি আজি গাইছ এক ঠাইত যাই আছোঁ বেলেগ ঠাইত মানে তাতে ক্ৰিয়েটাৰবোৰ থাকিব মানে নদীটো দেখিতো গমেই পাইছে ক'ত যাই আছোঁ সেইটো বাৰে যাই আছোঁ আমি মানে অঁ সেইটো হয়তো আপোনালোকে কেমেৰাত দেখা নাই মই দেখি আছোঁ সেইটো মন্দিৰটো তাত যাই আছোঁ তাত আছে জুবিন আমাৰ আৰু এইফালে জিন্তু আছে তাত যাই পেলাই আমি কথা পাতোঁ কেনেকুৱা তাৰ পূজা চাওঁ পূজা চাব মাতি আছিল যাব পৰা নাই মানে গাইছ গাইছ নক'ব দে লগ লগ হ'লোঁ না লগ বোলা বস্তুটো মানে যাবই লাগিব আৰু নেগালিও নহয় কি ক'ম আৰু তো তাত যাওঁ তাত যাই পেলাই আজি মানে গাইছ অকল ময়ে যোৱা নাই জয়দীপ হৈছে ভিডিঅ' আপলোড কৰি আছে ভিডিঅ' এটাই আছে গাইছ ই তাৰমানে ভিডিঅ'টো এতিয়া নেদিব পাৰলা না দিনটো বা কি কৰি আছে কালি বোলে নংটাটো ঘৰত আহিছে তেতিয়া এডিট কৰছি বাৰু মই মানছোঁ এ টোপনি আহি গৈছে আৰু ৰাতিপুৱা 10:30 বাজিছে উঠান সেইকাৰণে দেৰি হ'ল এখন নাই গাইছ ইয়াকো বেছি নালাগে আৰু এইটকে হ'ব আৰু এইটকেতো কৰি দিয়ক আপোনালোকে অতি সোনকালে মোৰ চেনেলটোৰ নাম আসামিজ জেকে ব্লগ আৰু 1 কিলোমিটাৰ ওপৰতে আমি পাই গ'লোঁ বাৰু ফাৰ্ষ্ট শ্ব' তো আহক যাই আছোঁ আপোনালোকক দেখাই ঘূৰি যাই আছোঁ মানে গাইছ কেইজনা না আমাৰ দলংখন হ'লে 5 কিলোমিটাৰত আমি বৰ খুচি পালোঁ কিন্তু দলংখন নাই কাৰণে আমাৰ কষ্ট পোৱা হৈছে বহুত দিব লাগে আপোনালোকে দেখিব পাৰে আগৰ শ্ব'টো হৈছে বংশ তো ৰাস্তাটো পালিহে মোৰ ভাল লাগে অলপ যে জুবিনৰ ঘৰটো পালোঁ তাৰ কাৰণে আহিছোঁ আৰু ৰাস্তাটো পাই বহুত মনটো ভাল লাগিছে মানে ইয়াৰ ঘৰ পাইছোঁ আৰু ৰাস্তাটো পাইছোঁ মানে তো গাইছ জুবিনহঁতৰ ঘৰততো চাহ খালোঁ মোটামুটি আধা ঘণ্টাও নাই আৰু ভাত দিলাই আছে সেইকাৰণে খাই ল'লোঁ যে আমি এটা খাই লৈ হ'লে যাম এতিয়া আমি আমি আহিব পাৰ্টা নাই শুৱালকুছিৰ ভাচনি চাব যাম আৰু জিন্তু আঁতৰাই আছে জিন্তু আৰু ইয়াতে আহিব না অঁ ইয়াতে আহিব অঁ জিন্তু আঁতৰাই আছে আপোনালোক দেখি আছোঁ চাই থাকক মানে এতিয়া আমি গৈ আছোঁ শুৱালকুছি বালিচৰত য'ত মানে 6-7খনমান পূজা একেলগে মানে পূজা ভয় দিয়া নহয় মূৰ্তি ভয় দিয়া হ'ব নদীৰ পাৰত বহুত বেছি ভাল লাগিব ড্ৰোনখন লৈছোঁ ধুনীয়াকৈ দেখাম গোটেইখিনি যাই আছোঁ আমি এতিয়া আমি আৰু শুৱালকুছি আৰু মানে সেই না ওচৰত জুবিন পুৰা ব্যস্ত হৈ আছে ভিডিঅ' বনোৱাত মানে ড্ৰোন ড্ৰোন উৰাম আমি আগত উৰাম ড্ৰোনখন ক'ত উৰাবি ভাই ড্ৰোনখনে ইয়াতে উৰাম মানে ফুটবুটিত মূৰ্তিটো লৈ পিনে ফুটবুটি আছে হাজাৰ হৈ আৰু লৈ পিনে মাজলৈকে লৈ যাব হাতপাক মাৰিব আৰু মূৰ্তিটো পেলাই দিব চ' আমি তাতে যাম ড্ৰোন উৰাম পানীৰ মাজত নাগিলে দেখি হ'ল ড্ৰোন যাব ন ড্ৰোন যাই গাই জুবিনৰ ঘৰটো ঠিকে আমি পানীৰ মাজত যাব নোৱাৰোঁ কিন্তু ড্ৰোনখনটো যাব তো চাওকচোন ক'ত যাওঁ কেনেকুৱাকৈ যাওঁ আপোনালোকে এটা ড্ৰোন শ্বট চাই লোৱা ড্ৰোন ওপৰত দৌৰি আছে এতিয়া আৰু জুবিন ভাই উৰাই আছে ড্ৰোনখন প্ৰথমবাৰ আজি এনেকুৱাকৈ পেৰি যদি প্ৰতিমা বিসৰ্জন দিব আহিছোঁ গাইছ এইবাৰ প্ৰতিমা
আৰু গাইস তাৰ দিখৰজন দিব কি জানে তো মই কিমান নাজানো কোন দিখৰজন নাই সো সাইকলক ভিডিও তো কোন যাও কি গৰু তেখলে আৰু গ্ৰন্থত কেনে লাগিল আপোনালোকে কমেন্ট কৰি জনাবছো বাবা কিমান আহি আছে চাওকছো গাইস মানে আহি আছে হে হোৱা নাই আহি আছে আৰু তাতটো আৰু জমাও হৈছে তাত মাজত লৈ যাবলে অটাই দিয়ে ইফালে আমাৰ ভিডিও চোৱা লাগিব পিছত লগ পালো ইয়াতে বুলি আমাৰ ভিডিও হটাইছে চানা ভিডিও চাও ভাল লাগে না ভিডিও চাই ভাল লাগে ভাল লাগে তো গাইস এনে কই আমাক মরম দি যাও আমি আগবাড়ি যাব পারি আর আপনারা লোক ভাল ভাল নতুন নতুন ভিডিও দি যাবার চেষ্টা করি গাইস এইবার আইছো আমি রাবণপট ঘুরিব জিও দিকে আমার পরম্পরা এত রাবণপট ঘুরিব মার এইছে রাবণপট যাব কেনে লাগিল আই মানু কি মানু হইছে ইয়াত বহুত হইছে না আহিলো গাইস মানে এইবার আমি এখন আমার নিজের গাঁরে পূজা মানে ওসরের পূজা দিছো গাঁর নয় তো ইয়াতে আমি ভিডিওটা শেষ করলো আর এটা অন্য একটা ভিডিওর মাজত লগ হম আপনার মাজত।